আৰু এফালে যদি আমি চাই ৱাৰ্টাৰ কৰোঁ আৰু কাঁহীখন সাধাৰণতে হাতত ইয়াত লাগি থাকিব নালাগে, ইয়াত যদি লাগি থাকে কাঁহীখনৰ হাতৰ ওপৰত পিছলি থাকিব, গতিকে কাঁহীখন সমান্তৰালভাৱে হাতৰ আনুপাতিক জোখত কাঁহীখন হ'ব লাগিব। আৰু কাঁহীখন বহুত পাতল হ'লেও নহ'ব, অকণমান মোটামুটি মোটামুটি ধৰি লওক আপোনাৰ 600 গ্ৰামমান কাঁহী, মানে 500 গ্ৰামমান কাঁহীখন তেতিয়া বেলেঞ্চত থাকিব। এতিয়া মনে আছে আৰু সেই শৈলীমতেহে পৰিৱেশন কৰিব। আমাৰ সময় ৰঞ্জিতা একেবাৰে শেষ হৈ আহিল।